এইবাৰৰ মেট্ৰিক আৰু এইচ এছত ভাল ফলাফল কৰা শিক্ষাৰ্থীৰ বাবে জনাব বিচাৰিছোঁ এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ যে এইবাৰ মেট্ৰিকত আনন্দৰাম বৰুৱা এৱাৰ্ডৰ অধীনত ষোল্ল হাজাৰকৈ টকা প্ৰদান কৰাৰ কথা ঘোষণা কৰা হৈছিল কিন্তু এই টকা আচলতে কোনসকলে লাভ কৰিব কিয়নো মেট্ৰিকৰ ফলাফলত সৰ্বমুঠ ছিক্সটি ফাইভ থাউজেণ্ড ওৱান হাণ্ড্ৰেড ছেভেণ্টি ছিক্স ষ্টুডেণ্টে লাভ কৰিছিল প্ৰথম বিভাগ আৰু ইয়াৰ বিপৰীতে শিক্ষামন্ত্ৰীৰ গোহণা অনুসৰি কেৱল বাইছ হাজাৰ পাঁচশ পয়ষষ্ঠি গৰাকীক দিয়া হ'ব এই ষোল্ল হাজাৰকৈ টকা ইয়াৰ অৰ্থ হৈছে যে সকলো প্ৰথম বিভাগত উত্তীৰ্ণ শিক্ষাৰ্থীয়ে নাপাব ষোল্ল হাজাৰ টকা আৰু সম্ভৱতঃ ষ্টাৰ পোৱা শিক্ষাৰ্থীসকলকে কেৱল প্ৰদান কৰা হ'ব এই ষোল্ল হাজাৰ টকা এতিয়া জনাব বিচাৰিছো এইচ এছৰ ফলাফলত প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা শিক্ষাৰ্থীসকলে স্কুটি লাভ কৰিব নে নাই কিয়নো ফলাফল ঘোষণা হোৱাৰ আগত মুখ্যমন্ত্ৰীয়ে নিজেই ঘোষণা কৰিছিল যে এইবাৰ এইচ এছত যিসকল শিক্ষাৰ্থীয়ে প্ৰথম বিভাগত উত্তীৰ্ণ হ'ব সকলো ল'ৰা আৰু ছোৱালীক প্ৰদান কৰা হ'ব স্কুটি কিন্তু ফলাফল গহণা হোৱাৰ পাছত মন্তব্যটো সম্পূৰ্ণ চেঞ্জ হৈ গৈছে শিক্ষামন্ত্ৰীয়ে ফলাফল গহনা হোৱাৰ পাছত মন্তব্য কৰি কৈছে যে কাট অফ মাৰ্কৰ আধাৰত দিয়া হ'ব স্কুটি আৰু এই কাট অফ মাৰ্ক লৈ এতিয়ালৈকে কোনো ধৰণৰ সিদ্ধান্ত লোৱা হোৱা নাই সম্ভৱতঃ কিছুদিনৰ ভিতৰত বা দুই এদিনৰ ভিতৰত এই সিদ্ধান্ত লোৱা হ'ব যে কিমান মাৰ্কলৈকে এইচ এছত দিয়া হ'ব স্কুটি আৰু আমি অনুমান কৰা মতে ক'ব পাৰোঁ যে সম্ভৱতঃ ছিক্সটি ফাইভ পাৰ্চেণ্টেজলৈকে এই স্কুটি হয়তো প্ৰদান কৰা হব পাৰে যিহেতু ফাৰ্ষ্ট ডিভিজনৰ সংখ্যা হৈছিল ইয়াৰ বাবে আগত গহনা কৰা হৈছিল যে প্ৰথম বিভাগত উত্তীৰ্ণ হলেই দিয়া হব স্কুটি আৰু এতিয়া ফলাফল গহনা হোৱাৰ পাছত মন্তব্য সম্পূৰ্ণৰূপে সলনি হৈছে যে কাৰ্ট অফ মাৰ্কৰ আধাৰত দিয়া হব স্কুটি আৰু আমাৰ মতে সিদ্ধান্তৰ সলনি কেতিয়াও ন্যায় সংগত হব নোৱাৰে যদিহে কাৰ্ড অফ মাৰ্কৰ আধাৰত স্কুটি প্ৰদান কৰিব লাগিছিল তেন্তে এই কথাটো ফলাফল গহনা হোৱাৰ আগতে গহনা কৰা উচিত আছিল যে কাৰ্ড অফ মাৰ্কৰ আধাৰত দিয়া হব স্কুটি কিন্তু ফলাফল গহনা হোৱাৰ পাছত এনে সিদ্ধান্তৰ সলনি সঁচাকৈয়ে শিক্ষাৰ্থীৰ বাবে বহু দুখজনক